খেৰৰ পৰা আদি কৰি বাঁহ গজাল সময় দিতো 1 মাহ লাগে মোটামুটি, ভালকৈ বনাব লাগিলে বেছিয়ে লাগে। কৰ্মচাৰী কিমানমান আছে? কৰ্মচাৰী 5 জন বৰ্তমান চলি আছে। আৰু মূৰ্তিবিলাক ক'ত ক'ত যাব? মূৰ্তিগুলো আনন্দ বাজাৰ যাব, খৰিয়ানি আৰু আমাৰ সেই কুমৰিকাটা বজাৰ। এটা মূৰ্তি কিমানমান পৰে এনেই? এনে মূৰ্তি বেছি চেষ্টা দামগুলা হয়, এনে আমাৰ ইয়াতে মেক্সিমাম 25-30 আছে, 30,000-ৰ ভিতৰত। 25-30,000 লাগে। কিমান দিন সময় লাগে? সময় এনে 1 মাহ লাগে, কিন্তু এইবাৰ অলপ দৌৰাদৌৰি হৈছে, বৰষুণৰ কাৰণে অলপ দৌৰাদৌৰি হৈ আছে। ইমাৰজেঞ্চি ইমাৰজেঞ্চি লাগি আছে অলপ।